তেখেতে বহু দিনৰ পৰা আমাৰ ইয়াতে চিকিৎসা কৰি আছে আহি যায় আকৌ ভাল পায় আকৌ ঘৰলৈ যায় ঠিক তেনেকৈ আছিল লাষ্ট এইবাৰ এক তাৰিখে আমাৰ ইয়ালৈকে আহিলে ইয়াত অহাৰ পিছত আমি লগে লগে আই চিউত ভৰ্তি কৰিব লগা হ'ল এইটো কাৰণেই যে তেওঁক ব্লাড দিব লগা হৈছিলে ব্লাড হিমগ্ল'বিন পাৰ্চেণ্টেজটো কমি গৈছিলে গতিকে ব্লাডটো দিয়া হ'ল তাৰপিছত সম্পূৰ্ণৰূপে আমাৰ গোটেই ছুপাৰ স্পেচিয়েলিষ্ট টীমটোৱে তেওঁক গোটেইখিনি অবজাৰ্ভেশ্যন কৰিছিলে আৰু কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰিলে শেষলৈকে তেওঁৰ লিভাৰ প্ৰব্লেম হ'ল আৰু অলপমান কিডনীৰ প্ৰব্লেম হ'ল সেইকাৰণে ডায়েলিচিছ কৰিব লগা হ'ল আৰু শেষত মানে গোটেইখিনিয়ে একলগ হৈ হয়তো হাৰ্ট এটেক হৈ তেওঁ ভেণ্টিলেটৰ দিয়া হৈছে যোৱাকালিৰ পৰা দিয়া হৈছে দিয়াৰ পিছত যোৱাকালি ডায়েলিচিছো কৰা হৈছিলে আজি তেওঁ হঠাৎ এই হাৰ্ট এটেক হৈ তেওঁ চিকিৎসা বৃত্তিৰ লগতে আপুনি সাংস্কৃতিক জগতখনৰ লগতো জড়িত তেখেতক কেনেধৰণে পাইছিলে তেওঁক মই বহু বছৰৰ পৰা প্ৰায় 25 বছৰৰ পৰা তেওঁক লগ পাইছোঁ তেওঁৰ লগত মই একেলগে বহুত কাম কৰিছোঁ আৰু সঁচাকৈ মোৰ নিজৰ দাদাৰ নিচিনা আছিল আৰু অভিভাৱকৰ নিচিনা আছিল বহু ক্ষেত্ৰত তেওঁৰ লগত বহুত ভাল ভাল কাম কৰিছোঁ গতিকে মোৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আৰু সেইকাৰণে কোনো কৃপণালেই কৰা নাই তেখেতৰ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত যিমানখিনি পাৰোঁ তেওঁক দিবৰ কাৰণে যত্ন কৰিছিলোঁ কিন্তু দুৰ্ভাগ্যবত তেখেতে আমাৰ পৰা আঁতৰি গৈছিল কেই তাৰিখৰ পৰা তেখেতে এডমিট হৈছিল 1 তাৰিখৰ পৰা আজি 10টা বজাত ভেণ্টিলেটৰত আছিলে কিন্তু হঠাৎ হাৰ্ট এটেক হৈ তেওঁ মৃত্যুবৰণ কৰিলে জীৱন সংগ্ৰাম অসমৰ প্ৰত্যেকজন সংস্কৃতিপ্ৰেমী ৰাইজে জনা উচিত একেবাৰে শূন্যৰ পৰা এশলৈ গতি কৰা কেৱল নিজৰ প্ৰতিভাৰ ব্ৰাণ্ডেৰে নিজক মানুহ গঢ়ি তোলা এজন শিল্পী আছিল ভূপেন উজিৰ ডাঙৰীয়া বহুত সংগ্ৰাম কৰিছে জীৱনত পেটৰ টানত অটোৰিক্সাও চলাইছে কিন্তু গীটাৰখনৰ মোহ এৰি দিয়া নাছিল অসমত ডাবল নেকৰ গীটাৰ দুটা নেক থকা গীটাৰ প্ৰৱৰ্তন কৰা মানুহজন আছিল ভূপেন উজিৰ নিজে এটা যন্ত্ৰ সংগীতৰ দল খুলিছিল তাহানি ভাইব্ৰেশ্যন আমি চোৱা মনত আছে লগত সংগী আছিল প্ৰয়াত মেণ্ডলিন বাদক গোপাল বড়ো প্ৰমুখ্যে বহুজন এটা ষ্টুডিঅ' খুলিছিল অসমৰ ব্যক্তিগত খণ্ডৰ বোধহয় দ্বিতীয় টি ষ্টুডিঅ' নাম অডিটেক পইচা নাছিল ব্যক্তিগতভাৱে সুতত ধাৰ লৈ এপদ দুপদকৈ সকলো কাম নিজে কৰি আনকি টিফিন বক্সত ষ্টুডিঅ' ৰিলেটেড যিবিলাক সৰু সুৰা যন্ত্ৰ পাতি লাগে নিজেই পইচাৰ অভাৱত নিজেই বনাই নিজেই মাইক্ৰ'ফোনটো ঠিক কৰাৰ পৰা ৰেকৰ্ডিং কৰা কাৰ্যলৈকে সকলোখিনি কৰি আজি আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল ব্যক্তিগতভাৱে তো হয়েই আৰু অসমৰ সংগীত জগতৰ এক অপূৰণীয় উদাহৰণ নোহোৱা হৈ গ'ল ক্ষতিয়ে নহয় উদাহৰণ নোহোৱা হৈ গ'ল ভূপেন দা আছিল প্ৰেৰণাৰ উৎস আমাৰ সংগীত শিল্পী হওক উঠি অহা প্ৰজন্মৰ গায়ক বাদ্যযন্ত্ৰীসকলৰ বাবে তেওঁৰ মৃত্যুৱে অসমৰ জাতীয় জীৱনৰ বহু ক্ষতি কৰিলে সেই ক্ষতি অপূৰণীয় অলপ আগতে খবৰটো পালোঁ ভূপেন দা আচলতে এই কথাটো মই অলপ বিশ্বাস কৰিবলৈ দিগদাৰ হৈছিল কিন্তু ভূপেন দাৰ মোৰ শেষ ছবিখনতো যথেষ্ট শান্তাবাদ্যকে আছিল ভূপেন দা ওতঃপ্ৰোতভাৱে জড়িত আছিল তেওঁ আগৰ পৰা অসুস্থ হৈ আছিল এই খবৰটো পাই পেলাই মৰ্মাহত আচলতে ভূপেন দাৰ নিচিনা এজন সংগীতজ্ঞ বহুত সংগীত শিল্পী বা টেকনিচিয়ানক জন্ম দিয়া মানুহজন হৈছে ভূপেন উজিৰ আৰু তেওঁতে আত্মাই চিৰশান্তি লাভ কৰক তাকে কামনা কৰিছোঁ আৰু ভূপেন দাৰ কথা ক'বলৈ গ'লে তেওঁলোকে মই বহুত কাম কৰিছোঁ ছবিত ডাবিঙৰ পৰা আৰম্ভ কৰি মিউজিকৰ কথা যথেষ্ট কাম কৰিছোঁ আৰু মোৰ পৰিয়ালৰ এজন সদস্য বুলি ক'ব লাগিব যিহেতু মোৰ পত্নীৰ ৰিলেশ্যনৰ হয় তেওঁ আৰু তেওঁ আত্মাই চিৰশান্তি লাভ কৰি থাকিব কামনা কৰিছোঁ হয় খুবেই দুখৰ খবৰ আমাৰ শ্ৰদ্ধাৰ ভূপেন উজিৰ ডাঙৰীয়া আমাৰ মাজত নাই তেওঁ 10টা পিছত আমাৰ মাজৰ পৰা কৰি গৈছে আমি খুবেই গম পাইছোঁ আৰু আমি এতিয়া আমি যিখিনি সিদ্ধান্ত লৈছোঁ যে আমি আজি ৰাতিটো ভূপেন উজিৰ ডাঙৰীয়াক আমি NMK হস্পিটেলতে ৰাখিম ৰাতিপুৱা 9 বজাত ইয়াৰ পৰা তেওঁৰ বাসস্থান অডিটেক য'ত ঘৰ আছে তালৈ লৈ যোৱা হ'ব তাত আমি 2টা বজালৈ ৰাখিম তাৰপিছত আমি নৱগ্ৰহৰ শ্মশানলৈকে যাত্ৰা কৰিম
আৰু ক'ৰবাত মই নিয়া হ'ব নেকি? নাই, সেইটো এতিয়ালৈকে সিদ্ধান্ত হোৱা নাই। গতিকে পোনপটীয়াকৈ মানে ৰাইজে বিচাৰিলে ক'ৰবাত নিয়া হ'ব, ৰাইজে নিয়া হ'ব নৱগ্ৰহতে। সেই নৱগ্ৰহতে ভূপেন দা ইমান সোনকালে যাব বুলি ভবা নাছিলোঁ আমাক এৰি থৈ। ভূপেন দা সঁচা অৰ্থত মোৰ দৰে প্ৰত্যেকগৰাকী আমাৰ সময়ৰ সাংগীতিক পিতৃস্বৰূপ। মোৰ প্ৰথম ৰেকৰ্ডিং, মোৰ জীৱনৰ প্ৰথম ৰেকৰ্ডিং ভূপেন দাৰ দিয়া পৰামৰ্শত, আৰু টু ট্ৰেক যেতিয়া অডিটেক প্ৰথম আৰম্ভ হৈছে, টু ট্ৰেক কমপ্লিট হোৱাই নাছিলে সেই সময়ত, মোৰ প্ৰথম ৰেকৰ্ডিং হৈছিলে ভূপেন দাৰ তাত। তাৰপিছত পৰ্যায়ক্ৰমে আমি বহুত কাম কৰিছোঁ ভূপেন দাৰ দিহা পৰামৰ্শত, আৰু বহুত কথা শিকিছোঁ ভূপেন দাৰ পৰা। মোৰ প্ৰথম চিনেমাৰ কাম জুবিন আৰু মোৰ হিয়া দিয়া নিয়াৰ কাম তাতে হৈছিলে। এতিয়া আজি ভূপেন দা এনেকৈ আমাৰ মাজৰ পৰা আঁতৰি যাব বুলি মই ভবা নাছিলোঁ। যি হওক, শেহতীয়াভাৱে কিছু সময় তেওঁ শাৰীৰিকভাৱে অসুস্থ হৈ অকণমান, নাজানো ভগৱানে কি কৰিলে বিচাৰটো, কিন্তু তেওঁৰ অভাৱটো আমাৰ প্ৰত্যেকগৰাকী সদস্যই বাৰুকৈ অনুভৱ কৰিব, আৰু এইটো এটা অপূৰণীয় ক্ষতি সাংগীতিক জগতখনৰ। তেওঁৰ হাতত ধৰি, তেওঁৰ আশীৰ্বাদ পুষ্ট হৈ বহুতে কাম শিকিছে, বহুত আজি প্ৰতিষ্ঠিত শিল্পী, কলাকুশলী। গতিকে তেনেকুৱা এগৰাকী অভিভাৱক আমাৰ মাজৰ পৰা নাইকিয়া হ'লে পৰিয়ালটো যথেষ্ট ক্ষতিগ্ৰস্ত হয়, আৰু সেই একেই ঘটনাটো আমাৰ ক্ষেত্ৰতো হৈছে। গতিকে ভূপেন দা য'ত থাকে শান্তিত থাকিব। দাদা, যদি আপুনি মনত থাকে বা আপুনি যদি জানে লাষ্ট কি কৰিম, শেহতীয়া মই গম নাপাওঁ, কাৰণ ভূপেন দা নিজে বহা নাছিল বহুত দিনৰ পৰা, কাৰণ তেওঁ অসুস্থ। মই সৰু মাইনাৰ বিয়াৰ সময়ত মই একেলগে লগ পাইছিলোঁ, কথা পাতিছিলোঁ, তাৰপিছতো সান্দা বৌৰ লগত আমি কাম কৰিছোঁ তেওঁ পিছতো, কিন্তু ভূপেন দা শাৰীৰিকভাৱে অসুস্থ কাৰণে তেওঁক আমি কামৰ ক্ষেত্ৰত, কৰ্মক্ষেত্ৰত পোৱা নাছিলোঁ, ষ্টুডিঅ'ত বহি থকা অৱস্থাত বা ৰেকৰ্ডিঙৰ সময়ত, কেৱল সৰু মাইনাৰ বিয়াৰ সময়ত পাইছিলোঁ। সেয়ে কথা পতা তেওঁ, তেতিয়াও তেওঁ অসুস্থ অৱস্থাতে আছিলে, কিন্তু হঠাৎ এনেকুৱা এটা দুখ খবৰ পাম বুলি আমি ভবা নাছিলোঁ। গতিকে ৰাতি দৌৰাৰোগী, এই অকণমান আগতে মই খবৰটো পালোঁ, বা আমি ইয়াত